হিন্দু মুসলমান এইবিলাকৰ লগত শিক্ষা দিয়া হ'লে শুনি পাইছেনে? আপোনালোকে শিক্ষা দিব নাহে, প্ৰেম প্ৰীতি কৰিবলৈ চাই আছো আপোনালোকক, বুজিছে? একদম হিন্দু মুছলমান এইবিলাকৰ লগত শিক্ষা দিয়া হ'লে শুনি পাইছেনে? আপোনালোকে শিক্ষা দিব নাহে, প্ৰেম প্ৰীতি কৰিবলৈ চাই আছো আপোনালোকক, বুজিছে? একদম হিন্দু মুছলমান এইবিলাকৰ লগত শিক্ষা দিয়া হ'লে শুনি পাইছেনে? আপোনালোকে শিক্ষা দিব নাহে, প্ৰেম প্ৰীতি কৰিবলৈ চাই আছো আপোনালোকক, বুজিছে? একদম হিন্দু মুছলমান এইবিলাকৰ লগত শিক্ষা দিয়া হ'লে শুনি পাইছেনে? আপোনালোকে শিক্ষা দিব নাহে, প্ৰেম প্ৰীতি কৰিবলৈ চাই আছো আপোনালোকক, বুজিছে? একদম হিন্দু মুছলমান এইবিলাকৰ লগত শিক্ষা দিয়া হ'লে শুনি পাইছেনে? আপোনালোকে শিক্ষা দিব নাহে, প্ৰেম প্ৰীতি কৰিবলৈ চাই আছো আপোনালোকক, বুজিছে? একদম হিন্দু মুছলমান এইবিলাকৰ লগত শিক্ষা দিয়া হ'লে শুনি পাইছেনে? আপোনালোকে শিক্ষা দিব নাহে, প্ৰেম প্ৰীতি কৰিবলৈ চাই আছো আপোনালোকক, বুজিছে? একদম।